आकाशवाणी डिब्रुगढ़ आंचलिक बातरी पढ़िछो मानश्री सेतियाई। देशत कोविड 19 रोगर पर आरोग्य लाभ करा लोकर हार 81.74% बृद्धि पार विपरीते मृतकर हार 1.59% ह्रास पाइछे। केन्द्रीय स्वास्थ्य मंत्रालय प्रकाश करा तथ्य अनुसरी जो 24 घंटा 81,000 अधिक रोगी सुस्थ हर फलत मुठ आरोग्य लोकर संख्या प्राय 47,56,000 जन होइछेगे। आनहाते एक समय 1,141 जन रोगीर मृत्यु हुआत देशत मुठ मृतकर संख्या 92,290 जन होइछेगे। इफाले देशत बर्तमान 970,116 जन रोगी चिकित्साधीन होइ आछे। অসমত করোনা ভাইরাসত সংক্রমিত লোকর সংখ্যা 165,582 জনলৈ বৃদ্ধি পাইছে। কালির দিনটোত পরীক্ষা করা প্রায় 29,800 নমুনার ভিতৰত 2,091 জন লোকর দেহত ভাইরাসবিধর অবস্থিতি ধরা পৰিছে। কোভিড 19 রোগত আক্রান্ত হয়ে এই সময়ছোৱাত 11 জন লোকর মৃত্যু হওয়াত রাজ্যখনত মুঠ মৃতকর সংখ্যা 608 জনলৈ বৃদ্ধি হৈছে। আনহাতে যোৱা 24 ঘণ্টাত 2,432 জন লোক সুস্থ হোৱাৰ ফলত মুঠ আৰোগ্য লোকৰ সংখ্যা 135,141 জন হৈছেগৈ। ভাৰতৰ চিকিৎসা বিজ্ঞান শিক্ষা আৰু চিকিৎসা সেৱাৰ পেছা নিয়ন্ত্ৰণৰ সৰ্বোচ্চ সংস্থা হিচাপে আজিৰে পৰা নেশ্যনেল মেডিকেল কমিশ্যন NMCয়ে কাৰ্যভাৰ গ্ৰহণ কৰিছে। 2018 বৰ্ষত মেডিকেল কাউন্সিল অৱ ইণ্ডিয়াৰ ঠাইত অস্থায়ীভাৱে গঠন কৰা বৰ্ড অৱ গভৰ্ণৰ্ছে আজি NMCৰ বিষয়ববীয়াসকলক কাৰ্যভাৰ অৰ্পণ কৰে। ইয়াৰ সমান্তৰালভাৱে প্ৰায় 64 বছৰ ধৰি চলি থকা ইণ্ডিয়ান মেডিকেল কাউন্সিল এক্টৰ ঠাইত নতুনকৈ নেশ্যনেল মেডিকেল কমিশ্যন এক্ট কার্যকরী হয়েছে। দেশের চিকিৎসা খণ্ড নিয়ন্ত্রণের এই নতুন আয়োগ এজন অধ্যক্ষ 10 জন স্থায়ী তথা 22 জন অস্থায়ী সদস্যরে গঠন করা হয়েছে। জ্যেষ্ঠ সংগীতজ্ঞ SP বালসুব্রমণিয়মৰ কোভিড 19 রোগৰ ফলত চেন্নাইৰ এখন চিকিৎসালয়ত আজি মৃত্যু হয়। ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত কেইবাবাৰো বোলছবিৰ শ্ৰেষ্ঠ নেপথ্য গায়কৰ বঁটাৰ লগতে ভালেমান সন্মান লাভ কৰিবলৈ সক্ষম হোৱা শিল্পীগৰাকীৰ মৃত্যুৰ সময়ত বয়স হৈছিল 74 বছৰ। শ্ৰী বালসুব্রমণিয়মে হিন্দী, তেলেগু, তামিল আৰু কানাড়া ভাষাৰ লগতে কেইবাটাও ভাষাৰ সংগীতৰ উপৰিও বোলছবি নিৰ্মাণ তথা অভিনয়েৰে ভাৰতীয় সাংস্কৃতিক জগতখনলৈ অৱদান আগবঢ়াই থৈ গৈছে। 2017 বৰ্ষৰ শ্ৰীমন্ত শংকৰদেৱ বঁটা বৰপেটা সত্ৰৰ সত্ৰাধিকাৰ বশিষ্ঠ দেৱশৰ্মালৈ আগবঢ়োৱা হৈছে। অসমৰ সমাজ জীৱন আৰু কলাকৃষ্টিলৈ আগবঢ়োৱা বৰঙণিৰ স্বীকৃতিত শ্ৰী দেৱশৰ্মাক এই সন্মানৰ বাবে বাছনি কৰা হৈছে। অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত কাইলৈ গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত হ'বলগীয়া এক অনুষ্ঠানত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সত্ৰাধিকাৰগৰাকীক এই বঁটা প্ৰদান কৰিব। আগন্তুক দুৰ্গাপূজাৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যৰ চাহ শ্ৰমিকসকলক অহা 12 অক্টোবৰৰ পূৰ্বে বোনাছ আদায় দিবলৈ অসম চৰকাৰে চাহ বাগিচাসমূহৰ কৰ্তৃপক্ষক নিৰ্দেশ দিছে। চাহ শ্ৰমিকসকলে নিৰ্দিষ্ট সময়ত বোনাছ পোৱাটো নিশ্চিত কৰিবৰ বাবে প্ৰয়োজনীয় ব্যৱস্থা ল'বলৈ প্ৰতিখন জিলাৰ উপায়ুক্তক নিৰ্দেশ দিয়া হৈছে। উল্লেখযোগ্য যে 2015 বৰ্ষত হোৱা বোনাছ আইনৰ সংশোধনী অনুসৰি কৰ্তৃপক্ষই শ্ৰমিকসকলক সৰ্বনিম্ন 8.33% পৰা সৰ্বোচ্চ 20% পৰ্যন্ত বোনাছ প্ৰদান কৰাটো বাধ্যতামূলক। ইফালে অসমৰ চাহ উদ্যোগৰ বিকাশৰ বাবে ৰাজ্য চৰকাৰে কেতবোৰ ব্যৱস্থা গ্ৰহণ কৰিছে। এই অনুসৰি অহা 3 বছৰৰ বাবে চাহ বাগিচাসমূহৰ আয়কৰ ৰেহাই দিয়াৰ লগতে চাহ উদ্যোগৰ বাণিজ্যিক ঋণত 3% ৰেহাই দিয়া হৈছে। তদুপৰি অৰ্থডক্স চাহৰ ৰপ্তানিৰ ক্ষেত্ৰত 7% ৰাজসাহায্য দিয়াৰ সিদ্ধান্তৰ কথা বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি এক সংবাদমেলত সদৰি কৰে। প্ৰধানমন্ত্ৰীৰ সৌভাগ্য আঁচনিৰ অধীনত এতিয়ালৈকে দেশৰ 2,62,00,000ৰো অধিক গৃহত বিদ্যুৎ সংযোগ স্থাপন কৰা হৈছে। ইয়াৰ অধীনত বৰ্তমানলৈকে দেশৰ গাঁও অঞ্চলসমূহত বিদ্যুৎ সংযোগ স্থাপনৰ বাবদ 14,000 কোটি টকা আৰু চহৰ অঞ্চলৰ বাবে 2,295 কোটি টকা আবণ্টন দিয়া হৈছে। আঁচনিখনৰ তৃতীয় বৰ্ষপূৰ্তি উপলক্ষে কেন্দ্ৰীয় চৰকাৰে আজি এই তথ্য সদৰি কৰিছে। ইফালে বিদ্যুৎচালিত বাহনৰ চলাচল
বৃদ্ধিৰ অংশস্বৰূপে কেন্দ্ৰীয় চৰকাৰে দেশৰ 9খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত 670খন বাছ আৰু 241টা চাৰ্জিং ষ্টেচন স্থাপনৰ বাবে অনুমোদন দিছে। গুৰু উদ্যোগ বিভাগৰ কেন্দ্ৰীয় মন্ত্ৰী প্ৰকাশ জাভড়েকাৰে আজি টুইটাৰযোগে এই কথা প্ৰকাশ কৰে। আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই।